নমস্কাৰ মোৰ চেনেল মাজনিছ কিচেনলৈ আপোনালোকক আদৰণি জনাইছো আজি মই বনাম ভাপত দিয়া ডিমৰ তৰকাৰী মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে ভাপত দিয়া ডিমৰ তৰকাৰী বনাবৰ বাবে মই 5টা ডিম ভাঙি লৈছো এটা ডাঙৰ চাই পিয়াজ ইয়াত কাটি দি দিছো এটা কেঁচা জলকীয়া কাটি দিছো অকমান নিমখ দিছো এতিয়া এইখিনি মই ফেটি লম এতিয়া মই এনেকুৱা এটা চাপেটা বাচন লৈছো ইয়াতে মই তেল এচামুচ দি দিম মই সৰিয়হ তেল লৈছো এই তেলখিনি মই ভালকে হানি দিম যাতে ডিমখিনি তলত লাগি নধৰে এতিয়া ইয়াত মই ডিমখিনি দি দিম ভাপত দিবৰ কাৰণে মই এটা হাঁডিত পানী দি গেছত উঠাই দিছো এতিয়া এইখিনি ইয়াত দি দিম প্লেটখনেৰে ঢাকি দিছো এতিয়া মই ওপৰত এখন কাঁহী দি ঢাকি দিছো এইখিনি 20 মিনিট হ'বলৈ দিম আৰু গেছটো লো ফ্লেমত কৰি দিছো যেতিয়ালৈকে ডিমখিনি ভাপত হৈ আছে মই কেৰাহী এখনত তেল দি গেছত উঠাই দিছো এতিয়া মই 3টা মিডিয়াম সাইজৰ আলু লৈছো এনেকৈ কাটি লৈছো এগিটা ফ্ৰাই কৰি লম অকমান নিমখ দি দিম অকমান হালধি দি দিম এতিয়া মই আলুখিনি ঢাকি দিম বইল হ'ব কাৰণে আলুখিনি সিজি গৈছে এতিয়া মই এইখিনি নমাই লম 20 মিনিট হৈ গৈছে এতিয়া মই এখন চাকু দি চাম ডিমখিনি হৈছে নে নাই হোৱা দেখিছে ডিমখিনি ইয়াত লগা নাই গটিকে এইখিনি হৈ গৈছে ভালকে এতিয়া মই এইখিনি ঠাণ্ডা হ'বৰ কাৰণে অকমান সময় নমাই থৈ দিম এতিয়া মই বাচনটোৰ পৰা ডিমখিনি উলিয়াই লম
ডিমখিনি কাটি ল'ম। আলু ফ্ৰাই কৰা কেৰাহীখনকে আকৌ উঠাই দিছোঁ। এতিয়া মই ডিমখিনি ফ্ৰাই কৰি ল'ম। আমি হাই ফ্লেমত একদম অকণমান সময়ৰ কাৰণে ফ্ৰাই কৰিম। এতিয়া ইয়াত মই অকণমান ৰেড চিলি পাউডাৰ দি দিম। আৰু অকণমান হালধি দি দিম। লৰাই দিম। হৈ গৈছে, এতিয়া এইখিনি মই নমাই ল'ম। এতিয়া ইয়াত মই 5 চামুচ তেল দিম। এটা শুকান জলকীয়া দি দিছোঁ। তেজপাত দুখিলা দিছোঁ। ইলাইচি 4টা দিম। ইলাইচিকেইটা মই ফালি দিছোঁ। এটা মিডিয়াম সাইজৰ পিঁয়াজ কাটি দিছোঁ। কেঁচা জলকীয়া 2টা দিছোঁ। এতিয়া লৰাই দিম। পিঁয়াজখিনি অকণমান ফ্ৰাই হ'বলৈ দিওঁ। পিঁয়াজখিনি ফ্ৰাই হৈ গৈছে। এতিয়া মই এটা সৰু চাই পিঁয়াজ পেষ্ট কৰি লৈছোঁ, এইটো দি দিম। এটুকুৰা আদা লৈছোঁ, পেষ্ট কৰি দিছিলোঁ, ইয়াত দি দিছোঁ। আৰু নহৰু 10 ফুটা লৈছিলোঁ, পেষ্ট কৰি ইয়াত দি দিছোঁ। এতিয়া ইয়াত মই হালধি 1 চামুচ দিম। ৰেড চিলি পাউডাৰ 1 চামুচ। মই কাশ্মীৰী লাল মিৰ্চ লৈছোঁ। জিৰা আধা চামুচ।
আৰু ধনিয়া আধা চামুচ দিছোঁ আৰু নিমখ আন্দাজ অনুসৰি দিছোঁ এতিয়া এইখিনি মিক্স কৰি দিম ইয়াত মই অকণমান পানী দি দিম যাতে মছলাখিনি ভালকৈ ফ্ৰাই হয় মছলাখিনিৰ পৰা তেল এৰিবলৈ ল'লে এতিয়া ইয়াত মই আলুখিনি দি দিম ডিমখিনিও দি দিম এইখিনি ভালকৈ মিক্স কৰিম মই ইয়াত অকণমান পানী দিম আপোনালোকে যিটো হিচাপত জোল লাগে কিমান পানী দিব পাৰে এতিয়া এইখিনি উতল আহিবলৈ দিম আমাৰ ভাপত দিয়া ডিমৰ তৰকাৰী হৈ গৈছে এতিয়া মই এইখিনি সাৰ্ভ কৰিম মোৰ ৰেচিপি আৰু ভিডিও যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহলে লাইক কৰক কমেন্ট কৰক আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব